কি হৈছে স্বাস্থ্য বিভাগত স্বাস্থ্যমন্ত্রীর গৃহ জিলাতে ক্ষুদ্র প্রাথমিক স্বাস্থ্যকেন্দ্রত চকীদারে বিতরণ করে আছে ঔষধ যি সময়ত অসমৰ স্বাস্থ্যক্ষেত্ৰৰ উন্নতিৰ কাৰণে স্বাস্থ্য বিভাগে কোটি কোটি খৰচ কৰি বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি আহিছে তেনে সময়তে স্বাস্থ্যমন্ত্ৰীৰ গৃহ জিলাৰ এখন ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ দৃশ্যই স্বাস্থ্য বিভাগৰ উন্নয়নৰ স্বৰূপ উদঙাই দিছে আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি থকা এইখনেই হৈছে নগাঁও জিলাৰ ঠেঙৰ বেচামাৰীস্থিত বেচামাৰী ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ 80 দশকত নির্মিত স্বাস্থ্যকেন্দ্রটির পর আজিও সুচিকিৎসার বঞ্চিত হয়ে আছে বৃহত্তর বেসামারী অঞ্চলের 10-12খন গাঁৱৰ কৃষিজীবী রাইজ সরকার গৈছে আর আহিছে কিন্তু উন্নত নহল বেসামারী ক্ষুদ্র প্রাথমিক স্বাস্থ্যকেন্দ্রের চিকিৎসা পদ্ধতির আজিও বেসামারী ক্ষুদ্র প্রাথমিক স্বাস্থ্যকেন্দ্রত নিয়মিতভাবে উপস্থিত না থাকে চিকিৎসার লগতে চিকিৎসা কর্মীসকল স্বাস্থ্যৰ বিষয়ে নিম্নতম জ্ঞান নথকা চতুৰ্থ বৰ্গৰ কৰ্মচাৰী ৰজত ডেকাই অন কেমেৰাত ৰোগীৰ মাজত বিতৰণ কৰে ঔষধ বেচামাৰী ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ কৰ্তৃপক্ষৰ এনে না বোধ না চুকাণ্ডত চিন্তিত হৈ পৰিছে সচেতন মহল চাওক এই সন্দৰ্ভত চিকিৎসালয়খনত চিকিৎসা সেৱা গ্ৰহণ কৰিবলৈ অহা ৰোগীৰ মন্তব্য আমি জনামতে আজি ইয়াত ফাৰ্মাচিষ্ট জনো নাই আজি তাৰিখত জনামতে বহুত মানুহ ৰাইজ আহি গোট খাইছে কিন্তু চিকিৎসা নাই ডক্টৰ নাই যেনেকা প্ৰব্লেমত আছে কি ক'ব স্বাস্থ্যমন্ত্ৰী কি ক'ব স্বাস্থ্যমন্ত্ৰীয়ে সেইটো সুব্যৱস্থা ল'ব লাগে বুলি আমি ৰাইজে তৰফৰ পৰা কৈছোঁ কাৰণ ইয়াত এটা স্থানীয় ধৰণৰ চিকিৎসা নচলে এনেই মানুহ আহি পেলাই ঘূৰি ঘূৰি যায় ইয়াত আপোনাৰ কেইখন গাঁৱৰ ৰাইজ আহে আপোনাৰ ৰাইজটো 3-4খন গাঁৱৰ ৰাইজ আহে কিমান দিন ধৰি ডক্টৰজন নথা মাজে মাজে এদিন আহে সপ্তাহত এদিন আহে ডক্টৰজনৰ নাম কি এই হস্পিটেলখনৰ নাম কি বেচামাৰী ইয়াত কি হ'ল ডক্টৰ নাই বুলি ডক্টৰ আজি বহুত দিন ধৰি নাই সপ্তাহৰ ভিতৰত এদিন বা দুদিন আহে ডক্টৰ নাহি না বুলি ক'ব পৰা যায় অঁ মানে সুধিলে কি কয় তেওঁলোকে নাই তাৰ কাৰণটো কিবা কয় নেকি নাজানো কম্পাউণ্ডৰ থাকিব লাগে ফাৰ্মাচিষ্ট আজি অহা নাই বেলেগ দিনা আহে মাজে মাজে কম্পাউণ্ডৰটো ইয়াতে আছে তাৰ ফাৰ্মেচী আছে ফাৰ্মেচী খুলি লৈছে এটা কি ক'ব এক কথাত আপুনি অসমৰ মুখ্যমন্ত্ৰী স্বাস্থ্য বিভাগক কি ক'ব স্বাস্থ্য বিভাগতো কোটি কোটি টকা খৰচ কৰি আছে চিকিৎসা সিহঁতে জানে ওপৰৱালা আমি কি ক'ম এইটো এই এজনে পুৰা ডিউটি কৰি আছে বেচাৰা এদিন মিছ নাই তাৰ এই মানুহজন যেন সপ্তাহত এদিন মিছ নকৰে মাহত এদিন মিছ নকৰে মৈৰাবাৰীৰ পৰা মুস্তফা মেহবুব মুক্তাৰৰ ৰিপৰ্ট নিউজ আসামিত